Hello and welcome to AM Guidation. যিবোৰ কেণ্ডিডেট এবাৰ দিছপুৰ ল কলেজত LLB নাইবা BLLB এডমিশ্যন ল'বা তোমালোকৰ কাৰণে অনলাইন এপ্লিকেশ্যনৰ নটিচ আহিছে। অনলাইন এপ্লিকেশ্যনটো ষ্টাৰ্ট হৈছে, গতিকে অনলাইন এপ্লাই কেনেকৈ কৰিবা ফুল ষ্টেপ, তাৰ লগতে এণ্ট্ৰেন্সত কেনেধৰণৰ কুৱেশ্যন আহিব গোটেইখিনি আজি এইটো ভিডিঅ'ত মই ডিছকাছ কৰি যাম। চ' ফাৰ্ষ্ট অফ অল তোমালোকে নটিচটো চাই লোৱা। প্ৰিন্সিপাল অফিচৰ পৰা দিয়া গৈছে, এইটো 21 তাৰিখে দিছে নটিচটো। Dispur Law College is permanently affiliated to Guwahati University and approved by per council. ইয়াতে admission notice কি কৈছে চোৱা, applications in prescribed form are invited for admission into 5 years integrated BLLB and 3-year LLB course for the session 2024 and 25. Okay, so admission to তোমালোকৰ কাৰণে already start হৈছে, online application not admission. তো তোমালোকে অনলাইন মোডত তোমালোকে ফৰ্মখন ফিল আপ কৰিব লাগিব। চ' ইন অনলাইন মোড ফ্ৰম ষ্টুডেণ্টছ হেভিং নৰ্মছ অফ গুৱাহাটী ইউনিভাৰ্চিটি এণ্ড BCI। নেক্সট কৈছে তোমালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া কৈছে জেনেৰেল কেণ্ডিডেট কেটেগৰী ইয়াতে 45% লাগিব ফৰ LLB এণ্ড BLLB বোথ। যিবোৰ কেণ্ডিডেট BLLB কৰিবা তোমালোকে HS-ত 45% পাব লাগিব ফৰ জেনেৰেল, অন্যান্য কেটেগৰী 40%, SC ST OBC। আৰু যিকেইটা LLB 3 ইয়াৰ্ছৰ কাৰণে এপ্লাই কৰিবা তোমালোকে গ্ৰেজুৱেশ্যনত মিনিমাম 45% পাব লাগিব ফৰ জেনেৰেল এণ্ড ফৰ SC ST OBC 40%। তো এইখিনি থকাৰ পিছত তুমি এপ্লাইটো কৰিব পাৰিবা। তাৰপিছত ইয়াতে এণ্ট্ৰেন্স হ'ব। এণ্ট্ৰেন্সৰ ডেটটো এতিয়ালৈকে দিয়া নাই। চ' এণ্ট্ৰেন্সত তোমালোকে কি কি চাব লাগিব কুৱেশ্যন মই অলৰেডি আগতে কৈছিলোঁ, গুৱাহাটী ইউনিভাৰ্চিটিৰ নিচিনা ছেম চিলেবাছ হয়। চ' তাতে ইংলিছ গ্ৰামাৰ থাকিব, তাৰপিছত GK থাকিব, দেন ৰিজনিং থাকিব আৰু থাকিব তোমালোকৰ মেথছ। চ' এণ্ট্ৰেন্সটো যদি তোমালোকে ক্ৰেক কৰিব খোজা মই তোমালোকৰ কাৰণে স্পেচিয়েল ক্লাছ আৰম্ভ কৰিছোঁ এণ্ট্ৰেন্সৰ কাৰণে। সেইটো ক্লাছ কৰিলে তোমালোকে ইজিলি এণ্ট্ৰেন্সটো ক্ৰেক কৰিব পাৰিবা। এতিয়া তোমালোকে ক্লাছটো জইন কৰিলে ৰেগুলাৰ গুগল মিটত ক্লাছ পাবা, ৰেগুলাৰ হোমৱৰ্ক থাকিব, ডেইলি ক্লাছেছ, নোটছ মেটেৰিয়েলছ যিমান লাগে মই দিম। সপ্তাহত এটাকৈ মক টেষ্টো থাকিব যাতে তোমালোকে ইজিলি ক্ৰেক কৰিব পাৰা এণ্ট্ৰেন্সটো। আৰু যিকোনো ডাউট থাকে মোক ডাইৰেক্ট তোমালোকে কণ্টেক্ট কৰিব পাৰিবা ক্লাছটো কৰিলে। গতিকে ক্লাছটো কৰিলে অনলি 3000 ফিজ হ'ব। 3000 ফিজৰ যোগেদি তোমালোকে এণ্ট্ৰেন্স হোৱালৈকে ফুল গাইডেঞ্চ পাবা। চ' ক্লাছটো যদি কৰা মোক কণ্টেক্ট কৰিবা, মোৰ হোৱাটছআপ নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি দিছোঁ। এতিয়া যিকেইজন কেণ্ডিডেট এপ্লাই কৰিবা, যাৰ 45% বা 40% আছে, এলিজিবিলিটি ক্ৰাইটেৰিয়া ফুলফিল কৰিছা, কেনেকৈ এপ্লাই কৰিবা মই প্ৰচেছটো দেখাই দি আছোঁ চাবা। চ' ইয়াতে এপ্লাই কৰিব হ'লে তোমালোকে ইয়াৰ অফিচিয়েল ৱেবছাইটত আহিব লাগিব। এপ্লাই কৰিবৰ কাৰণে যিটো লিংক আছে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, তোমালোকে তাতে গৈ এইটো লিংকত ক্লিক কৰিলে এইখিনি আহি পাবা। চ' এপ্লিকেশ্যন ফৰ্ম ফৰ নিউ এডমিশ্যন চাব পাৰিছা। ডকুমেণ্টছত তোমালোকে আপলোড দিব লাগিব কি কি, চেল্ফ এটেষ্টেড পাছপৰ্ট ফটোগ্ৰাফ লাগিব। পাছপৰ্ট ফটোগ্ৰাফত নিজৰ ছিগনেচাৰটো কৰি দিবা। ছিগনেচাৰ লাগিব, তোমালোকে নিজা ছিগনেচাৰ লাগিব। তাৰপিছত আদাৰ ৰিলেভেণ্ট ডকুমেণ্ট যিখিনি লাগে, কাষ্ট চাৰ্টিফিকেট আছে বা তেনে ইনকাম চাৰ্টিফিকেট যদি BPL হয় সেইখিনি লাগিব। এতিয়া ফৰ্ম ফিল আপ কেনেকৈ কৰিবা মই কৈ দি আছোঁ। চ' ফাৰ্ষ্ট অফ অল তুমি কোৰ্ছ ছিলেক্ট ইয়াতে কৰিব লাগিব। যদি BLLB ছিলেক্ট কৰিবা, নাইবা যদি LLB 3 ইয়াৰ্ছৰ হয় তেতিয়াহ'লে LLB ইয়াতে চুজ কৰি দিলা। তাৰপিছত তোমালোকৰ পাছপৰ্ট ইমেজ আৰু ছিগনেচাৰ আপলোড কৰিবা। দেন পেৰেণ্টছিয়েল ডিটেইলছ এটা লাগিব, তোমাৰ পেৰেণ্টছৰ ডিটেইলছ এটা দিব লাগিব। কি কি, তোমাৰ প্ৰথম নাম দিব লাগিব। অ'কে, চ' ইউৰ ফাৰ্ষ্ট নেম, ষ্টুডেণ্টছ ফাৰ্ষ্ট নেম, মিডল নেম আৰু লাষ্ট নেম। যদি মিডল নেম নাই দিব নালাগে। দেন ফাদাৰ্ছ নেম, অকুপেশ্যন, কণ্টেক্ট, মাদাৰ্ছ নেম, অকুপেশ্যন আৰু কণ্টেক্ট। তাৰপিছত লাগিব লোকেল গাৰ্জেন এজনৰ নাম দিব লাগিব, তাৰ কণ্টেক্ট নম্বৰ আৰু অকুপেশ্যন। দেন আহিব পাৰ্চনেল ডিটেইলছত তোমালোকে কি কি দিব লাগিব, ডেট অফ বাৰ্থ লাগিব, জেণ্ডাৰ, ৰিলিজন, যদি বডিত কিবা আইডেণ্টিফিকেশ্যন মাৰ্ক আছে দিবা, নাথাকিলে নালাগে। কাষ্ট, যদি কাষ্ট আছে SC ST OBC দিবা। তাৰপিছত EWS থাকিলে য়েছ, নালাগে, যদি নাই নালাগে ন' দিবা। BPL থাকিলে য়েছ, নহ'লে ন'। ব্লাড গ্ৰুপ, ফেমিলি ইনকাম। তাৰপিছত আৰু ষ্টুডেণ্ট অফ এনি আদাৰ ফুল টাইম কোৰ্ছ, যদি কৰিছা য়েছ, নহ'লে ন'। দেন ছাৰ্ভিচ হোল্ডাৰ হ'লে য়েছ, নহ'লে ন', NOC লাগিব যদি হয়। নেক্সট, যদি তোমালোকৰ কাষ্ট আছে বা PWD কেটেগৰীত পৰা তোমালোকে ডিজেবল কেটেগৰী, তেতিয়াহ'লে চাৰ্টিফিকেট। EWS হ'লে চাৰ্টিফিকেট লাগিব, EWS চাৰ্টিফিকেট। তাৰপিছত BPL হ'লে ইনকাম চাৰ্টিফিকেট দিব লাগিব। তাৰপিছত আহিব এড্ৰেছ এণ্ড কমিউনিকেশ্যন ডিটেইলছ, তোমাৰ ফুল ৰেচিডেঞ্চিয়েল এড্ৰেছটো তুমি ইয়াতে দিব লাগিব। অ'কে, তাৰপিছত যদি প্ৰেজেণ্ট এড্ৰেছটো পাৰ্মানেণ্ট এড্ৰেছ একে হয়, দুটা প্ৰেজেণ্ট আৰু পাৰ্মানেণ্ট, তেতিয়াহ'লে ইয়াতে টিক মাৰি দিলে হ'ল, ছেম আহি যাব। দেন আহিব প্ৰাইমেৰী কণ্টেক্ট নম্বৰ তোমালোকৰ, এইটো দিব লাগিব। তাৰপিছত আহিব ইমেইল ID। দেন ইয়াতে তোমালোকে BLLB 5 ইয়াৰ্ছ কোৰ্চৰ কাৰণে HS-ৰ ফুল ডিটেইলছ ইয়াতে দিব লাগিব, হায়াৰ ছেকেণ্ডেৰী। তো HS-ৰ তোমালোকে কি কি দিব লাগিব চাই লোৱা।
এক্সাম প্ৰথমতে এইচএছ এক্সাম, দেন বৰ্ড দিব লাগিব, ইনষ্টিটিউশ্যন, ৰোল নাম্বাৰ আৰু পাছিং ইয়াৰ। অ'কে, কি কি ছাবজেক্ট আছিলে সেই ছাবজেক্টখিনি, টোটেল মাৰ্ক আৰু কিমান পাইছিলা, টোটেল পাৰ্চেণ্টেজটো এইটো দিব লাগিব আৰু ডিভিজন। চ' 10+2 ডিটেইলছ দিয়াৰ পিছত তোমালোকে এইচএছৰ যিটো মাৰ্কশ্বিট আছে ফৰ BLLB আপলোড দিলা, এডমিট কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন আৰু পাছ চাৰ্টিফিকেট। চ' এইখিনি দিয়াৰ লগে লগে কোৱালিফিকেশ্যনটো তোমালোকে এড কৰি দিবা। তাৰপিছত এইখিনি ডিক্লেয়াৰ কৰি তোমালোকে ছাবমিট মাৰিবা। ছাবমিট কৰাৰ লগে লগে এটা ফিজ দিব লাগিব 500 অনলাইন এপ্লিকেশ্যন ফিজ। সেইটো দিয়াৰ লগে লগে এপ্লিকেশ্যনটো ছাবমিট হ'ব। তাৰপিছত ইয়াতে এণ্ট্ৰেঞ্চ হ'ব। চ' LLB 3 ইয়াৰ্ছৰ কেণ্ডিডেটৰো এইখিনি লাগিব, যাৰ দ্বাৰা অহা নাই দিব নালাগে মাৰ্কশ্বিট। চ' যিবোৰ কেণ্ডিডেট ইয়াতে এডমিশ্যন ল'ম বুলি ভাবিছা তোমালোকে এনেকৈ এপ্লাইটো কৰিব পাৰা। আৰু ইয়াতে এপ্লাই কৰাৰ পিছতে তোমালোকৰ এণ্ট্ৰেঞ্চটো হ'ব। গতিকে এণ্ট্ৰেঞ্চটো যিয়ে ভালকৈ ক্ৰেক কৰিব খোজা মোক কণ্টেক্ট কৰিবা। মোৰ হোৱাটছআপ নম্বৰ মই ডিছক্ৰিপশ্যনত দি দিছোঁ। চ' এণ্ট্ৰেঞ্চৰ কাৰণে স্পেচিয়েল ক্লাছটো জইন কৰিলে তোমালোকে ইজিলি ক্ৰেক কৰিব পাৰিবা যিকোনো এণ্ট্ৰেঞ্চ। চ' আজি এইটো ভিডিঅ' মই ইমানতে সামৰিছোঁ। কাৰোবাৰ যদি কিবা ডাউট আছে কমেণ্টত জনাবা। আৰু যিয়ে এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব খোজা মোৰ ক্লাছটো কৰিলে মোক কণ্টেক্ট কৰিবা। চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'। হেভ এ গ্ৰেট ডে।